नमस्कार आपुनि चाइ आछे न्यूज स्कैन मई जयंत माधव गोस्वामी देश भयंकर बृद्धि पासे करोनार संहार विगत चौबीस घंटा सर्वाधिक 1,15,763 जनक आक्रांत कोविड 19 और एदिन 630 जन आक्रांतर मृत्यु करोनात आक्रांत हो सम्प्रति चिकित्साधीन 8,43,473 जन करोनात आक्रांत रोगी विगत बर्षदरे एबारो भयावह हारत बाढ़िछे करोनार संक्रमण करोनार संहार समग्र देशजुरी सर्वकालर अभिलेख भंग करिले कोविड 19 संक्रमणे विगत 24 घंटा सर्वाधिक 1,15,763 जन लोक आक्रांत कोविड 19 और एदिनते 630 जन रोगीर मृत्यु सम्प्रति चिकित्साधीन 8,43,473 जन करोनात आक्रांत आमि पुनर जनाइछो 24 घंटात सर्वाधिक 1,15,763 जन लोक आक्रांत और एदिनते 630 जन रोगीर मृत्यु सम्प्रति चिकित्साधीन 8,43,473 जन रोगी उल्लेख्य विगत बर्षदरे एबारो भयावह हारत बृद्धि पासे कोविड 19 संक्रमण और इफाले राज्यतो पुनर बृद्धि पासे करोनार संक्रमण बृद्धि पासे आक्रांत रोगीर संख्या 24 घंटात 92 जन लोक आक्रांत होइसे कोविड 19 दैनिक हतकर घर अतिक्रम करा दिखे आगबाढ़िसे करोना आक्रांतर संख्या मंगलबार दिनटोत करोनात आक्रांत होइ मृत्यु होइसे दुजन लोकर कामरूप मेट्रोत 26 जन कामरूप ग्राम्यात 5 जन जोरहाटत 14 जन नगावत 12 जन डिब्रुगढ़त 8 जन कासारत 5 जन शिवसागरत 3 जन गोलाघाटत 3 जन शোণিতপুর 5 জন হুজাইত 5 জন তিনিচুকীয়া 2 জন লক্ষীমপুৰত 1 জন করিমগঞ্জ আর দৰঙত আক্রান্ত হৈছে 1 জন লোক আর ইয়াকে লৈ বৰ্তমানলৈকে 683 গৰাকী ৰোগী আক্রান্ত হৈ চিকিৎসাধীন হৈ আছে হস্পিটেলত সমগ্র দেশৰ সমান্তৰালকৈ ৰাজ্যত বৃদ্ধি পাইছে ক্রমাৎ কৰোনাৰ সংক্রমণ বিগত 24 ঘণ্টাত 92 জনৰ দেহত ধৰা পৰিছে কোভিড 19 পজিটিভ আৰু দৈনিক হতকৰ ঘৰ অতিক্ৰম কৰাৰ দিশে আগবাঢ়িছে কৰোনা আক্ৰান্তৰ সংখ্যা মঙ্গলবাৰৰ দিনটোত কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে পুনৰ 2 জনকৈ লোকৰ কামৰূপ মেট্ৰত আক্ৰান্ত হৈছে 26 জন কামৰূপ গ্ৰামীয়ত 5 জৰহাটত 14 নগাঁৱত 12 ডিব্ৰুগড়ত 8 কাছাৰত 5 শিৱসাগৰত 3 গোলাঘাটত 3 শোণিতপুৰত 5 হোজাইত 5 তিনিচুকীয়াত 2 লক্ষীমপুৰত 1 করিমগঞ্জ আৰু দৰঙত আক্ৰান্ত হৈছে 1 ৰোগী ইয়াকে লৈ বৰ্তমানলৈ 683 জন ৰোগী চিকিৎসাধীন হৈ আছে আৰু এনেদৰে অসমতো ক্ৰমাৎ বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা কৰোনাৰ সংক্ৰমণৰ বৃদ্ধিলৈ লক্ষ্য কৰি অসমত ৰেল ষ্টেচন আৰু বিমান বন্দৰত কোভিডৰ নিয়ম অধিক কঠোৰ হ'ব বুলি মন্তব্য কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু কৰোনাৰ সংক্ৰমণৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি কিছু কঠোৰ হ'ব তাৰ আমি জনাইছো করোনার সংক্রমণ বৃদ্ধি লক্ষ্য করে রেল স্টেশন আর বিমান বন্দরত কোভিডর নিয়ম অধিক কঠোর হব বলে মন্তব্য করে স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা কোভিড কেস আছিল প্রতিদিন তেতিয়াও আমি লকডাউন দিয়া নাছিল এতিয়া কেস হয়ে আছে দিনত 60টা তারও 35টাই এয়ারপোর্ট গতিকে আমি মই ভাবোঁ যে বাহিৰত পেপাৰ টিভি দিল্লী মহাৰাষ্ট্ৰৰ কথা আমি শুনিছোঁ অসমত কোভিডক লৈ এই মুহূৰ্তত মই চিন্তা কৰা নাই কাৰণ আমি বি টি চি ইলেকশ্যনৰ পৰা দুৰ্গা পূজা বি টি চি ইলেকশ্যন হোলী কেইবাটাও পৰ্ব উৎসৱ পালন আমি কৰিছোঁ কিন্তু কোভিডে স্পাইক কৰা নাই কোভিড বঢ়া নাই এয়াৰপোৰ্ট আৰু ৰেলৱে ষ্টেচনত আমি যিটো চেক কৰোঁ সেইটো আমি আৰু অলপ কঠোৰভাৱে কৰিব লাগিব যাতে অসমৰ ভিতৰত কোভিড নহয় কাৰণ এইবাৰ আমি বিহু পালন কৰিব লাগিব শিল্পীসকলৰ আৰ্থিক অৱস্থাও বেয়া হৈছে যোৱা বছৰৰ পৰা গতিকে আমি যেনেকৈ ইলেকশ্যনটো সুন্দৰ কৰি পাৰ কৰিলোঁ এইবাৰ অসমৰ ৰাইজে ভালকৈ বিহু উদযাপন কৰক ডিমৌৰ দিৰৈ নৈত শোকাবহ ঘটনা নৈত গা ধুবলৈ গৈ উটি যোৱা তিনি কিশোৰৰ মৃতদেহ উদ্ধাৰ কৰা হয় মঙলবাৰে দীপ বাউৰী নামৰ কিশোৰটিৰ মৃতদেহ উদ্ধাৰ কৰা হৈছিল আৰু আজি আন দুই কিশোৰৰ মৃতদেহ উদ্ধাৰ কৰা হয় আকাশ ভূঞা আৰু জিন্তু কৰ্মকাৰৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে আজি আকাশ ভূঞাৰ ঘৰ সুমনি বস্তিত আৰু জিন্তু কৰ্মকাৰৰ ঘৰ ডিব্ৰুগড়ত বুলি জানিব পৰা হৈছে মঙলবাৰে স্থানীয় ৰাইজে উদ্ধাৰ কৰিছিল দীপ বাউৰীৰ মৃতদেহ
আজি স্থানীয় রাইজ আর ডুবারু বাহিনীয় উদ্ধার করে মৃতদেহ দুটা। মঙ্গলবারে এই শোকাবহ ঘটনা সংঘটিত হয় ডিমৌর দিরো নৈত। নৈত গা ধুবলৈ গৈ হলিল সমাধিগতে তিনি কিশোরৰ মঙ্গলবাৰে দীপ বাউৰী নামৰ কিশোৰটিৰ মৃতদেহ উদ্ধাৰ কৰা হৈছিল যদিও আজিহে আন দুই কিশোৰৰ মৃতদেহ উদ্ধাৰ কৰা হয়। আকাশ ভূঞা আৰু জিন্তু কৰ্মকাৰৰ মৃতদেহ উদ্ধাৰ কৰা হয় আজি। যেতিয়া মই কামৰ পৰা ছুটি কৰি গৈছোঁ তেতিয়া মাকে বিচাৰি ফুৰিছে দিনৰ পৰাই, মাকে বিচাৰি পোৱা নাই। বিচাৰি নাপাওঁতে মই আকৌ ওচৰত এঘৰত কাম কৰিবলৈ গ'লোঁগৈ। তাৰপৰা কাম কৰি শুনিছোঁ মাকে এইফালে কান্দি কান্দি চিঞৰিবলৈ গৈছে, বোলে ল'ৰাকেইটা নৈলৈ গৈছিলে কাপোৰ কানি কিনি আছে, ল'ৰাকেইটা নাই বোলে। আহি চাইছোঁ এজন এইডোখৰত মানে ওলাই আছে অলপ, তাৰপৰা আমাৰ গাঁৱৰ ল'ৰাকেইটা মানে উলিয়ালে আৰু পানীত আমাৰ আকাশ ভূঞা দীপ বাউৰী, তাৰপৰা এটা টিকি কৰ্মকৰা বুলি কয়, বৃহৎ কি নাম সেইটো নাজানিছোঁ। নির্বাচনত ব্যবহার করা বাহনত দুটা ইভিএম উদ্ধার। নিশা পশ্চিম গুয়াহাটির ধরাপুর মজুলীত উত্তপ্ত পরিস্থিতির সৃষ্টি হয়। পরিস্থিতি নিয়ন্ত্রণের ঘটনাস্থলে আরক্ষী লাঠি চালনা করার শূন্যলে গুলি চালনা করবল পরিস্থিতিরও সৃষ্টি হয়। মজুলী এল পি স্কুলের ভোটকেন্দ্রত উত্তপ্ত পরিস্থিতির সূত্রপাত হয়। স্থানীয় রাইজে ঘেরাও করে প্রিজাইডিং বিষয়ের বাহন, উত্তেজিত রাইজে ভাঙিলে ইভিএম উদ্ধার হওয়া বাহন, রাজ্যে আবদ্ধ করেছিল ইভিএম থকা বাহন, ইয়াকে উত্তপ্ত পরিস্থিতি সৃষ্টি হয়। নির্বাচনত ব্যবহার করা বাহনত দুটা ইভিএম উদ্ধার করা হয়। ইয়াকে নিশা পশ্চিম গুয়াহাটির ধরাপুর মজুলীত উত্তপ্ত পরিস্থিতির সূত্রপাত। পরিস্থিতি নিয়ন্ত্রণের ঘটনাস্থলীত আরক্ষীয়ে প্রথমে লাঠি চালনা করে আর তারপর শূন্যলে গুলি চালনা করবল হয়। মজুলী এল পি স্কুলের ভোটকেন্দ্রত উত্তপ্ত পরিস্থিতির সৃষ্টি হয়। স্থানীয় রাইজে ঘেরাও করে প্রিজাইডিং বিষয়ের বাহন, উত্তেজিত রাইজে ভাঙিলে ইভিএম উদ্ধার হওয়া বাহন, রাজ্যে আবদ্ধ করেছিল ইভিএম থকা বাহন। মজুলী এল পি স্কুলত সুন্দরভাবে রাতেপার পর সুন্দরভাবে ভোটদান হয়ে আছে। শেষ মুহূর্তত মোটামুটি সাড়ে ছটা ছটার ভিতর এখন কমার্শিয়াল গাড়ি এজন অফিসারে এটি আহিলে, গাড়িখানের নম্বর বর্তমান মনত নাই, আমার রাইজে ধরেছে গাড়িখান ধরেছে। আহিলে আহার পিছত অফিসার এজন আছে, আমার স্থানীয় লোকে সোধা পোছা করার পিছত তেখেতসকলে কলে যে এইকেটা ইভিএম বেয়া ইভিএম বা স্পিয়ার ইভিএম, গতিকে ইমানকেটা ইভিএম ইলেকশনের শেষ মুহূর্তত ভোটদান শেষ হওয়ার সময়ত কিয় আহিলে, আহিব লাগিছিলে ৰাতিপুৱাই আহিব লাগিছিলে, ৰাতিৰ এন্ধাৰৰ সুযোগ লৈ কিয় আহিলে ধুনীয়াকৈ চলি গৈছে, আমাৰ ৰাইজে সচেতন ৰাইজে ধৰিছে ধুনীয়াকৈ ধৰিছে, গতিকে এইটো একেবাৰে ভালদৰে তদন্ত হ'ব লাগে, ভালদৰে প্ৰশাসনৰ লোক আহিছে, কিন্তু তেখেতসকলে ইভিএম কেইটা সুৰক্ষা দিয়াৰ কাৰণে চেষ্টা কৰি আছে, কিন্তু ৰাইজৰ বৰ্তমানৰ যিখন চৰকাৰ চলি আছে সেই চৰকাৰখনত আমাৰ ইফালে এখন বাহনত দুটাকৈ ইভিএম উদ্ধারক দক্ষিণ কামরূপর ভোলা গাঁওতো নিশা উত্তপ্ত পরিস্থিতির সৃষ্টি হয়। বাহনখনলৈ শিলগুটি নিক্ষেপ উত্তেজিত রাইজর, রানী ব্লকত স্থানীয় রাইজে জব্দ করে ইভিএম দুটা। ঘটনাস্থলীত পলাকবাড়ী আরক্ষী উপস্থিত হয়ে পরিস্থিতি নিয়ন্ত্রণ করার নির্বাচন আয়োগলৈ প্রেরণ করে জব্দকৃত ইভিএম দুটা। এখন ফিল্ড অফিসার বলে কৈছে কই ফেলে গাড়িখান মানে কি ইয়াত আছে, হ্যাঁ এই ইভিএম মানে বাকস চারিটা লৈ ফেলে মানে কি সিহঁতে ইফালৰ পৰা সিফালে ঘুরি আছে দিনটো। তাৰপিছত নেক্সট বার যেতিয়া নেকি আমি চাওঁ গধূলি দেখা পাওঁ দুটা, তেখেতে কয় কি আগত বোলে এখন গাড়ি আছিল, সেই গাড়িখন বোলে তেল চেল হৈছে, সেইকাৰণে বোলে ইভিএম বাকসটোৰ মানে কি হেৰি হৈছে।